আজি পুৱাৰ ভাগতে আমি বৰ দুখজনক এটা ঘটনা আমি প্ৰত্যক্ষ কৰিলোঁ, যে কালিৰ পৰা আমাৰ এজন ব্যক্তি নিৰুদ্দেশ হৈ আছিলে। লগতে পুৱাৰ ভাগত মানুহ ৰাস্তালৈ ওলাওঁতে দেখিলে এঘৰ মানুহৰ পদূলিৰ মানে মুখতে খালত এজন এটা মৃতদেহ পানীত পৰি আছে, ওপৰত চাইকেলখন পৰি আছে। আমি প্ৰথমতে তেখেতক চিনাক্ত কৰিব পৰা নাছিলোঁ, কিন্তু পিছত পুলিচ প্ৰশাসন আহি ওপৰলৈ তুলি মৃতদেহটো চিনাক্ত কৰা হ'ল। আমাৰ স্থানীয় বিপিন গগৈ, আমাৰ গাঁৱত পিকমা বুলি মাতে, তেখেতৰ মৃতদেহ। তেখেত কালি গধূলিৰ পৰা নিৰুদ্দেশ হৈ আছিল, এতিয়া পৰিয়ালৰ লোকে চিনাক্ত কৰিছে। এইটো এটা বৰ ডাঙৰ দুখজনক বিষয়। বিশেষকৈ আমি গোটেই ৰাইজে অনুমান কৰিছোঁ যে ৰাস্তাটোৰ যিটো অৱস্থা, দুই খৰিগটীয়া আলিটোৰ দুয়োটা ছাইড পুনৰ নিৰ্মাণৰ কাৰণে যিটো ডাঙৰ ডাঙৰ গাঁত খান্দিলে, এই গাঁতবোৰ এতিয়াও সম্পূৰ্ণ কৰা নাই, আৰু কোনো মানে ইয়াৰ চিকিউৰিটি নোহোৱাকৈ যিবিলাক পি ডব্লিউ ডিৰ নীতি নিয়মেৰে এটা খাল খান্দিলে যিবিলাক বেৰিকেড দিব লাগে সেইবিলাক নথকাকৈ তেনেকৈ এৰিছে। আৰু আমি অনুমান কৰিছোঁ কালি সন্ধিয়া সময়তে তেখেতে ওলাই আহিছে বুলি আমি পৰিয়ালৰ পৰা গম পাইছিলোঁ, আৰু সেই সময়তে এই দুৰ্ঘটনাটো হৈছে। আমি চৰকাৰক অনুৰোধ জনাম, লগতে আমি দাবীও জনাম যে অতি শীঘ্ৰে এই পথ নিৰ্মাণ কৰি ৰাইজৰ সুচল কৰি দিয়ে যেন, যাতে ভৱিষ্যতে আৰু এনেকুৱা দুৰ্ঘটনা কোনোদিন নহয়। আজি পুৱাৰ ভাগতে আমি বৰ দুখজনক এটা ঘটনা আমি প্ৰত্যক্ষ কৰিলোঁ, যে কালিৰ পৰা আমাৰ এজন ব্যক্তি নিৰুদ্দেশ হৈ আছিলে। লগতে পুৱাৰ ভাগত মানুহ ৰাস্তালৈ ওলাওঁতে দেখিলে এঘৰ মানুহৰ পদূলিৰ মানে মুখতে খালত এজন এটা মৃতদেহ পানীত পৰি আছে, ওপৰত চাইকেলখন পৰি আছে। আমি প্ৰথমতে তেখেতক চিনাক্ত কৰিব পৰা নাছিলোঁ, কিন্তু পিছত পুলিচ প্ৰশাসন আহি ওপৰলৈ তুলি মৃতদেহটো চিনাক্ত কৰা হ'ল। আমাৰ স্থানীয় বিপিন গগৈ, আমাৰ গাঁৱত পিকমা বুলি মাতে, তেখেতৰ মৃতদেহ। তেখেত কালি গধূলিৰ পৰা নিৰুদ্দেশ হৈ আছিল, এতিয়া পৰিয়ালৰ লোকে চিনাক্ত কৰিছে। এইটো এটা বৰ ডাঙৰ দুখজনক বিষয়। বিশেষকৈ আমি গোটেই ৰাইজে অনুমান কৰিছোঁ যে ৰাস্তাটোৰ যিটো অৱস্থা, দুই খৰিগটীয়া আলিটোৰ দুয়োটা ছাইড পুনৰ নিৰ্মাণৰ কাৰণে যিটো ডাঙৰ ডাঙৰ গাঁত খান্দিলে, এই গাঁতবোৰ এতিয়াও সম্পূৰ্ণ কৰা নাই, আৰু কোনো মানে ইয়াৰ চিকিউৰিটি নোহোৱাকৈ যিবিলাক পি ডব্লিউ ডিৰ নীতি নিয়মেৰে এটা খাল খান্দিলে যিবিলাক বেৰিকেড দিব লাগে সেইবিলাক নথকাকৈ তেনেকৈ এৰিছে। আৰু আমি অনুমান কৰিছোঁ কালি সন্ধিয়া সময়তে তেখেতে ওলাই আহিছে বুলি আমি পৰিয়ালৰ পৰা গম পাইছিলোঁ, আৰু সেই সময়তে এই দুৰ্ঘটনাটো হৈছে। আমি চৰকাৰক অনুৰোধ জনাম, লগতে আমি দাবীও জনাম যে অতি শীঘ্ৰে এই পথ নিৰ্মাণ কৰি ৰাইজৰ সুচল কৰি দিয়ে যেন, যাতে ভৱিষ্যতে আৰু এনেকুৱা দুৰ্ঘটনা কোনোদিন নহয়। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 আৰু 7099017110 নম্বৰত।